আৰু এইখিনি আম মই কাটি ললো ইয়াত আছে 3 কেজি মান আম আৰু আমখিনি মই বেছি ডাঙৰ ডাঙৰ সাইজ কৰা নাই সৰু সৰু সাইজে কৰিছো আজি মই আমৰ ৰেচিপিটো একো শেয়াৰ কৰা নাই জাস্ট নিমখ হালধি হানিছো আৰু ৰদত দিবলৈ হাই কৰিছো মই নিমখ দি থোৱা নাই নিমখ দি থলে যে বহুত নিমখ সুকা হয় নিচিনা লাগে সো মই এনেকে বনাবলৈ চেষ্টা কৰিছো তে মিছিক কো মই স্কুলৰ পাইলোগে মোৰ লিপ বামটা আহিছে তাকে অপারেশন কৰি পইছ নো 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 মার হয় আজি স্কুলত মিছকে কি খালা আছে বিনি দিয়া 1 2 3 4 5 বাই বাই লিপ বাম প্রোগ্রাম কেতে ভাই মানে ভাল হৈ দেখাই মই নিজৰ বিশ্বাস নহয় এটো মোৰ ৰা বুলি আৰু এটো আনিলো বেবি লিপ সো এটো অকমান টিন্ট আছে মানে টিন্ট থাকিলে ভাল একো নলগালে হৈ যায় লিপষ্টিক চিপটি আৰু মোৰ গৰম দিন ঠাণ্ডা দিন নাই মোৰ উঠত সদায় বড়ো প্লাছ এণ্ড লিপ বাম লাগিব নহ'লে হাতীৰ চিৰাচিৰি দিব আৰু আজি গুৱাহাটী বতৰ পুৰা ফৰকাল হয় ভাল ৰা বুলি কৈছিলো নহয় লগালগ দেখাই দিলে কি কি যে ভাল ৰা নহয় এই বুঝছ কি কৰিলে বাৰু পাপা উলিয়াই উলিয়াই মই বিচাৰি নাপাব ক'ত আছে ল'ৰাটোৱে কি কৰিছে দেখিছে তুমি কি কৰিছা ক'ত উঠি আছা পৰিলে কি হ'ব কি হয় কি হয় এ চি কম্প্ৰেছৰ গিজাৰ নহয় কম্প্ৰেছৰ নুচুবা তুমি আহা নোযোৱা নামি আহা এতিয়া মই তললৈ আহিছোঁ মিচিকক অকণমান খেলাবলৈ মোৰো অকণমান এইটো সময়তে ৱাক কৰি লোৱা হয় অকণ ৱাক কৰিলে মনটো ভালো লাগে চ' এই বতাহো মাৰি আছে গৰমটো বেছি নাই আজি চ' সি অকণমান চাইকেল চলাওক মই অকণমান হেৰি কৰি লওঁ ৰবা খোজকাঢ়ি আহিলোঁ আৰু নহয় মোৰ ভৰিকেইটা একদম অৱস্থা নাই ভৰিকে বহুত ফাটিছেও মোৰ চ' মই আগাৰো ৰিজেন্সিৰ ফুড স্পা পাট মাছাজাৰ উইথ হিটটো কিনি ল'লোঁ এইটো মানে আমাৰ হেল্থৰ কাৰণে বহুত ভাল আমাৰ মানে যিটো ভাগৰ লাগি থাকে ন সেইটো দূৰ কৰে লগতে আমাৰ হিলত যিটো পেইন হৈ থাকে তাৰ কাৰণেও ভাল ব্লাড চাৰ্কুলেশ্যনৰ কাৰণেও বহুত ভাল হয় এইটো ইউজ কৰিলে যিটো মাছল টেনশ্যন সেইটো ৰিলিজ হয় লগতে টোজ আৰু এংকেলৰ বিষো মানে বহুতখিনি আৰাম পোৱা যায় মানে ইয়াত 6টা মাছাজাৰ ৰোলাৰ আছে সেইকেইটা ইউজ কৰিলে নহয় আপোনাৰ ফেটিক এণ্ড ফুড পেইনটো বহুত ৰিলিফ পায় লগতে ইয়াৰ এডজাষ্টেবল টেম্পাৰেচাৰ কণ্ট্ৰলো আছে এই বাবল আহি থাকে যে চ' পুৰা চুথিং টাইপ লাগে আৰু পুৰা স্পা লোৱা টাইপ লাগে আৰু এইটো ইউজ কৰাৰ পাছত গাটোতো বহুত ভাল লাগে লগতে গুৰুহাটো ঝাৰ ঝাৰ ফাটে তাৰ কাৰণে বহুত ভাল হয় এই বস্তুটো তো মোৰ গুৰুহাটো বহুত চাফা হৈ গ'ল মোৰ যিহেতু বহুত ড্ৰাই স্কিন হয় সেইকাৰণে মোৰ গুৰুহাটো বহুত ফাটে মানে চ' এই বস্তুটো কিনি লৈছোঁ যাতে মোৰ ভৰিটো সোনকালে মানে চাফা হৈ থাকে আৰু মানে ৰিলেক্স লাগে মানে বুজিছে কাৰণ গৰম পানী থাকে যে ল'ৰা ছোৱালীবোৰ বহুত আৰাম পায় মানে আৰু আপোনালোকেও ল'ব পাৰে যোনে যোনে মানে এইবোৰ বস্তু ভাল পায় আকৌ নিজকে কেয়াৰ কৰি ভাল পায় নিজকে আকৌ পেম্পাৰ কৰি ভাল পায় চ' লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম তাত চেক কৰিলে পাব আপোনালোকে হাই এভৰিৱান আজি নেক্সট দিনাখন হয় আৰু এতিয়া মই মিচিকৰ টাইকাণ্ডো ক্লাছলৈ আহিছিলোঁ টাইকাণ্ডো ক্লাছৰ হেৰি দেখাবলৈ আহিছিলোঁ মানে তাক ৰেজিষ্ট্ৰেশ্যন কৰাবলৈ আহিছিলোঁ মানে কিন্তু তাৰ এইজটো বোলে কম হৈ আছে চ' মানে হেৰি বুলি ক'লে আৰু আৰু ছাৰে কৈছে যদি আপোনাক লাগে মই প্ৰাইভেটকৈ এনেকৈ প্ৰাইভেটকৈ হেৰিও দিয়ে চাওঁচোন কি হয় আৰু এতিয়া মোৰ য়োগা ক্লাছত মই হেৰি কৰিবলৈ মানে নাম লিখাবলৈ গৈ আছোঁ মিচিকৰ নাম লিখাটো নহ'লে মোৰে নামটো লিখাই হওঁগৈ য়োগা ক্লাছত প্ৰব্লেমটোৰ কাৰণে এই মেডিটেশ্যনটো বহুত ভাল হয় ন আৰু ঘৰত কৰা নহয় মানে চ' এনেকুৱা গাইড এজন থাকিলে ভাল হয় মানে চব একেলগে কৰা আইচক্ৰীম নাই লহি মই কথা পাতি আহিছোঁ ৰখ পাইছোঁ আৰু বহুদিনৰ পৰা মই কেক এটা বনাম বনাম বুলি ভাবি আছিলোঁ কিন্তু সময়ৰ কাৰণে মই বনাবলৈ পোৱা নাছিলোঁ পৰা নাছিলোঁ চ' আজি বনাবলৈ লৈছোঁ আৰু তাৰ কাৰণে মই 3টা ডিম লৈছোঁ আৰু ডিমকেইটা নৰ্মেল টেম্পাৰেচাৰ আছে যদি আপোনালোকৰ ডিমকেইটা ফ্ৰিজত থাকে ন এঘণ্টা আগতে উলিয়াই থৈ দিব আৰু তাৰপাছত গোটেইখিনি ভালদৰে ফেটি লৈছোঁ মই ইলেক্ট্ৰিক ব্লেণ্ডাৰ ইউজ কৰিছোঁ আপোনালোকে যদি ইলেক্ট্ৰিক ব্লেণ্ডাৰ নাথাকে হাতেদি ফেটিলেও হ'ব খালি ভালদৰে ফেটি ল'লেই হয় আৰু গোটেইখিনি ভালদৰে ফেটাৰ পাছত ইয়াত 1.5 কাপ মই গুড়ি চেনি দিছোঁ চাহ খোৱা যিটো নৰ্মেল কাপ হয় সেইটো জোখাৰে দিছোঁ সেইখিনিও অকণমান ভালদৰে ফেটি লৈছোঁ
1 কাপ রিফাইন্ড ইসু রিফাইনৰ সলনি যদি আপোনাক বাটাৰ ইউজ কৰে খাবলৈ টেষ্টটো আৰু ভাল পাব আৰু 1.5 চামচ মই ভেনিলা এসেন্স দিছো আপোনাক যিটো ফ্লেভাৰ ভাল পায় সেইটো ফ্লেভাৰতে বনাব পাৰিব আৰু গুটেখিনি আকৌবাৰ ফেটি লৈছো এতিয়া ইয়াৰ প্ৰথমতে মই 2 কাপ ময়দা দিছো আপোনাক আটা দিও বনাব পাৰে আৰু তাৰ পিছত সৰু চামচে 2 চামচ ময়দা দিছো সাকুয়া সমুসার 1.5 চামচ ইয়াত বেকিং পাউডার দিছো আৰু আধা চামচতকে কম বেকিং সোডা দিছো আৰু অকমান নিমখ দিছো নিমখ গিলেন হ মিঠা বস্তু ফ্লেভারটো বহুত ধুনিয়া হৈ যায় অকমান দিছো যদি আপোনাকে বাটাৰ ইউজ কৰে নিমখ নিদিলেও হ'ব আৰু এতিয়া গুটিখিনি মিক্স কৰি লৈছো আৰু ইয়াত অকমান গাখি দিছো মানে মই আধা কাপতকে অকমান কমকেহে দিছো কাৰণ কেক বাটাৰটো অকমান ডাট হৈ আছিলে আপোনালোকে এনেকছক পাতলা ৰিবন টাইপ কনসিস্টেন্সি এটা হলে ভাল হয় আপোনালোকে নহয় কেক পেনটোত অইল সানি পেলাই ময়দা দি ডাষ্টিং কৰি ল'ব পাৰে মই এনেকুৱা মোৰ ওচৰত হেৰি আছিলে মানে এইটো বাটাৰ পেপাৰ আছিলে চ' বাটাৰ পেপাৰখনকে কাটি পেলাই এই ধৰণে মানে মই পাৰি দিম চ' মই অইল চইল ইউজ নকৰিলেও হ'ব আৰু মই দেখুৱা ধৰণে যদি আপোনালোকে কাটে ন আপোনালোকৰ বাটাৰ পেপাৰখন নহয় একদম সমানকৈ কাট খায় আৰু অকণমান টেপ টেপ কৰি দিছোঁ আৰু আৰু আজি মই কেৰাহীত বনাম কেকটো চ' কেৰাহীখন মিডিয়াম ফ্লেমত মই 10 মিনিট কাৰণে প্ৰি হিট কৰি থৈছোঁ তাৰপিছত এনেকুৱা ষ্টেণ্ডডাল পাৰি পেলাই এইটো সিজালৈকে একদম ল' ফ্লেমত মই কেকটো সিজাই ল'ম মানে কালিৰ পৰা আজি লগ পাইছোঁ আৰু কালিৰ পিছত নহয় মই এই কেকটো বনালোঁ এইটো আৰু দুটা কেক বনাইছোঁ এই দুটা কেক কাৰণ আমি বনাব গৈ আছোঁ মিকি মাউছ যে মিকি মাউছৰ কাৰণে নহয় আপোনাৰ কাণ চানবোৰ লাগিব ন চ' দুটা কেক বনাই লৈছোঁ যদি ডাঙৰ স্কুৱাৰ এটাত থাকে সেইটো তেতিয়া বেলেগকৈ থাকে তাতে হৈ যায় কিন্তু আমাৰতো ঘৰতে বনোৱা হয় ন চ' মিকি মাউছৰ কেকটো বনাবলৈ ষ্টাৰ্ট কৰোঁ ব'লক বহুত গৰম পৰিছে আজি গুৱাহাটীত চ' ব'লক আৰু মোৰ কেকৰ এই ওপৰ দুখন মিচিকে চিকুটি এৰুৱাই লৈ গুচি গ'ল সেয়াই হৈ থাকে আমাৰ ঘৰত আৰু মই টপলাইটো এইটো ক্ৰীম ইউজ কৰিছোঁ আপোনালোকে যিকোনো ব্ৰেণ্ডৰ এটা ভাল হুইপিং ক্ৰীম ইউজ কৰিলে হয় আৰু হুইপিং ক্ৰীমটো যেতিয়া ইউজ কৰে ন নৰ্মেলি ফ্ৰিজাৰত থাকে ফ্ৰিজত 12 ঘণ্টামান আগতে ফ্ৰিজত উলিয়াই থৈ দিব আৰু তাৰপিছত এইখিনি বিট কৰি ল'ম প্ৰথমতে ল' স্পীডত কৰোঁ 2 মিনিটমানৰ কাৰণে তাৰপিছত পূৰা হাই স্পীডত কৰোঁ এইটো চাওক ক্ৰীমখিনি বিট কৰি পেলাই ইয়াৰ যিটো পিক হয় এইটো হিলা নাই সিমানলৈকে বিট কৰিলেই হয় তাৰপিছত মোৰ আগৰ বিটাৰটো এনেও ভালকৈ বিট হোৱা নাছিলে চ' মই এইটো নতুনকৈ লৈছিলোঁ এইটোৱেদি বিট কৰি চালোঁ আৰু ভালকৈ যেতিয়া বিট হৈ যায় ন আপোনালোকে ক্ৰীমখিনি উভতাই দিলেও পৰি নাযায় আৰু এতিয়া গৰম পৰিছে ন বিট কৰি পেলাই ফ্ৰিজতে থ'ব আৰু এইখিনি প্ৰথমখিনি হয় সেইখিনি প্ৰথম বিটাৰটোৱে কৰিছিলোঁ কিন্তু সেইখিনি ভালদৰে বিট নহ'লে চ' মই এইখিনিও কৰি ল'লোঁ এইখিনি ধুনীয়াকৈ বিট হৈ গ'ল এভাগ কৰি চালোঁ এভাগটো এভাগ হয় এভাগটো অলমষ্ট হ'লেই আছে এভাগ হৈয়ে গ'ল কিন্তু ইভাগ ন মই এইটো ব্লেণ্ডাৰেদি কৰিছিলোঁ কিন্তু এইটো ব্লেণ্ডাৰ ভালকৈ নহ'লে আপোনালোকে ল'ম বুলি ভাবিছে যদি এনেকুৱা ব্লেণ্ডাৰ মানে কেক হুইপিঙৰ কাৰণে এনেকুৱা এটা ল'ব এইটো মই লিংকটো ডেছক্ৰিপশ্যনতে দি দিম বাৰু মানে তেতিয়া আপোনাৰ এই হেৰি কেকৰ বাটাৰ মানে হেৰি বিটিং কৰাও হ'ব তাৰপিছত চপিঙো হ'ব তাৰপিছত যিটো মানে নৰ্মেলকৈ পিচা যে হেণ্ড ব্লেণ্ডাৰৰ যিটো কাম সেইটোও হ'ব মানে চ' এইটো বহুত ভাল হয় মই বোলো প্ৰথমতে মই নিজে চাই ল'ম তাৰপিছত আপোনালোকক ক'ম আৰু এই ধৰণৰ কেক মই একেধৰণে ধৰক 2টা বনাই ল'লোঁ আৰু ওপৰৰ মানে পাৰ্টটো কাটি দিছোঁ এইটো অকণমান ডাঠ হৈ যায় যে ভালকৈ মানে চুগাৰ চিৰাপটো এবজৰ্ব নহয় আৰু কেকটো লেভেলিং কৰিবলৈ অকণমান দিগদাৰ হয় আৰু মই কেক যে বনাওঁ জাষ্ট মানে মই নিজে ভাল পাওঁ কাৰণে একো প্ৰফেচনেলি কাৰণে নহয় যোনে যোনে কেক বনোৱাত এক্সপাৰ্ট চ' ভিডিঅ'টো স্কিপ কৰিব পাৰে কিন্তু যোনে ঘৰতে কিবা এটা বনাই নতুনকৈ ট্ৰাই কৰি ভাল পায় ন চ' এইধৰণে ট্ৰাই কৰি চাব পাৰে কাৰণ মই একেবাৰে ইজিকৈ বনাওঁ আৰু কিন্তু টেষ্টটো কিন্তু বহুত ভাল হয় মই সেইটো গেৰাণ্টি দিব পাৰোঁ কিন্তু আপোনালোকে টেষ্টত ভাল পাবই আৰু এতিয়া মই লেয়াৰিং কৰি লৈছোঁ আৰু অকণমান মানে আহি বহি আছেহি ন দাদা আমাৰ শুই পেলাই উঠি আহিছে তাক অকণমান কেক অকণ দি দিছোঁ আৰু প্ৰথম এতিয়া মিকি মাউছ বনাম যিহেতু ন তাৰ কাণ দুখনো লাগিব চ' এটা কেক মই লেয়াৰিং কৰা নাছিলোঁ সেই কেকটো মই এটা বাটি লৈ পেলাই কাণ দুখন বনাই লৈছোঁ এয়া আৰু বাকীকণ মিচিক আহি আছে সিহঁতি খাই পেলাব মিচিকতে এই দুখন কাণ হয় আৰু মই চপিং বৰ্ডতে আজি ছেট কৰিছোঁ কাৰণ হেৰি হয় মানে কি বুলি কয় বৰ্ডকেইখন সৰু হৈছে আৰু এই বটলটোত চেনি পানী আছে অকণমান মানে তেতিয়া ময়েষ্ট হয় চ' বটলটো ফুটা ফুটা কৰিলে ইজি হৈ যায় আৰু এইটো নৰ্মেলকৈ যেনেকৈ কেক বনাওঁ ন আমি এনেকৈ লেয়াৰিং কৰি কৰি চেনি পানী দিওঁ তাৰপিছত লেয়াৰিং কৰোঁ সেনেকৈয়ে কৰি লৈছোঁ মই আৰু এইফালে মিকি মাউছৰ কাণ দুখন ফিট কৰিবলৈ নহয় মই কাটি লৈছোঁ মানে এই ধৰণে অকণমান আধা মানে হাফ মুনটোৰ দৰে মই দেখাই দিছোঁ ৰ'ব এই ধৰণে কাটি ল'লেই হ'ব তাৰপিছত যাতে তাত লাগি ধৰে সেইকাৰণে কাণ দুখনৰ ওচৰত মই হুইপিং ক্ৰীম লগাই দিছোঁ পাৰিলে আপোনালোকে কালাৰটোৱে ইউজ কৰিব যিটো কালাৰ আপোনালোকে ইউজ কৰে আৰু তাৰপিছত ইয়াত এইটো এডহেচিভৰ নিচিনাকৈ কাম কৰে আৰু লগাই দিয়ে ধুনীয়াকৈ লাগ খাই যায় অকণমান মিকি মাউছৰ শ্বেপটো আহিছে বাৰু
আপোনালোকে যদি মন কৰে ন এই কাণকিখনো লেয়ারিং কৰিব পাৰে জেনেকে মই আগৰ কেকটোত কৰি দেখালো কিন্তু মই কৰা নাই আৰু সো এই গুটে কেকটো এটা ভালৰে কভাৰ কৰি লম মই পিংক কালৰ ইউজ কৰিছো আপোনাকে যিটো কালৰে ভাল পায় হেটো কালৰে হুইপিং ক্রিমন মিক্স কৰি লব পাৰিলে জেল কালৰ ইউজ কৰিব জেল কালৰ কালৰটো ভাল আহে আৰু অকমান মই এটো সেটেড কৰি হৈ গল আৰু এতিয়া মই সাফা কৰি লৈছো সাইকন কাৰণ চপিং বোর্ড হয় ন অকমান হুকা ফ্রিজত থৈ দিম যেহেতু হুকাই গলে এৰুৱাবলৈ দিগদাৰ হৈ যাব কেক তো এতিয়া অকমান ফ্রিজত ভৰাই থৈছো মানে পাইপিং বেগ তো মই কোঠলি বিচাৰি পোৱা নাই মানে বহুদিন কেক বনো নাই যে সো একেটা কৈছো পাইপিং বেগটা লৈ হিবা একে যদি সময়ত পাহি আজি ভিডিওটো লাইভ যাব কাৰণ মই অলপ লপকে এডিটিং কৰি আছো শুট কৰি আছো এডিটিং কৰি আছো সো চাওচোন এটা 6টা 15 হল যদি হয় গিয়া বুদিম 8টা মজা ভিডিওটো আৰু এতিয়া নহয় কেক তো মই ফ্রিজৰ পৰা উলিয়ালো তাৰপিছত এটা মিকি মাউছৰ যেটো শেপ হয় ন হেটো এই ধৰণে এডাল মানে হেৰি দি পলাই এই কাঠি দি পলাই মই আকি লৈছো মিকি মাউছৰ যেটো শেপ আপোনালোকে যেতিয়া মই ব্ল্যাক কালৰ কৰিম তেতিয়া ভালদৰে ধৰিব পাৰিব আৰু ঘটনাটা কৰি দিলে মিছিকে গুটে কেক তো আকুহি পেলালে মানে মানে খাই মানে পিক কৰি খাই পেলালে মই গম নোপোৱাকে তাকে অকণমান ৰিপেয়াৰিং কৰি আছো একো নাই ভাল উপায়টো নাই এটা কিনো কৰিম সো হৈ গ'ল আৰু কিবা এটা মেনেজ হৈ গ'ল আৰু চকচোন মই এতিয়া ভালকৈ এতিয়া ব্লেক কালাৰ দি এইটো মিক্স কৰি পেলাই হুইপিং ক্ৰীমখিনি ইউজ কৰিছোঁ চ' আপোনালোকে মিকি মাউছ বনাই ডৰেমন বনাই প্ৰথমতে কাঠি এডাল লৈ পেলাই শ্বেপটো আঁকি ল'লে একদম ইজি হৈ যায় এইটো জেনে তেনে কেক আজি মোৰ ৰেডি হ'ল আৰু কেকৰ দুৰ্দশাটো দেখাম দে মই আপোনালোকক এইটো দুৰ্দশা আৰু এই দুৰ্দশাটো মানে আজি আজি দুই নম্বৰবাৰ কৰিছে কালি মই সেইকাৰণে কেকটো কমপ্লিট কৰিব নোৱাৰিলোঁ এই গোটেইবোৰ আকৌ পেলালে মানে গোটেইখন এনেকৈ আঙুলি মাৰি মাৰি চ' মোৰ কেকটো মানে দুৰ্দশা বেয়া মানে কিন্তু ওপৰৰ পৰা দেখিবলৈ ঠিকেই হ'ল আৰু বহিয়ে আছে ৰাইজ আহি পেলাই দিম ৰ'বা কেক তোমালোকে বনাইছোঁ কেকটো কাৰণে মানে কালিৰ পৰা কিমান যে কি হৈছে মানে কমপ্লিট নহয়হে নহয় মানে এবাৰ ফ্ৰিজত পানী পৰিব তাৰ গাত এবাৰ মিচিকে দুবাৰ মানুহ মিচিকে হেৰিয়ে কৰিলে পকে কৰিলে এতিয়াও বহিছে আকৌ চ' মই ভাবিছোঁ এইটো পটাপট মই কাটি মেলি ৰেডি কৰোঁ মানে চ' এইটো মানে আপোনালোকে ঘৰ দিছোঁ কেক ৰ'বা সি বহি আছে দিছে আপোনালোকে কেক খাব নিবাচোন মিচিকেহে কেক খাব শুনা আপোনালোকে কেক খাব নেকি এতিয়া চাওক মই উত্তৰ ৰখিয়াই দি থৈ গৈছো চাওক ভাল হৈছে বহুত ধুনীয়া হৈছে খাবলৈ আৰু আজি আমাৰ কেকৰ লীলা খেলাখন ইমান দিলে খামৰো খাগৰো আপোনালোকে কেতিয়াবা ট্ৰাই কৰিব বহুত ধুনীয়া হয় খাবলৈ মানে কেকৰ ভিতৰত খাবলৈ বহুত ধুনীয়া হৈছে মেইনলি চ' ব্লগটো ইমানতে খামৰো আমি কেক এনজয় কৰোঁ মিচিকে মই টাটা বাই বাই